তোমাৰ ওচৰত পইচা আছেনে? চিন্তা কৰিব নালাগে, তোমাৰ খৰচৰ বাবে মই পইচা ৰাখি থৈছো। আপোনালোকৰ পৰিস্থিতিটো মই বুজি পাইছো। হঠাতে আমি তেনেকুৱা সিদ্ধান্ত লোৱাৰ বাবে আপোনালোকে মনত আঘাত পাইছে। আৰতি যেন মোৰ পৰা আঁতৰি ফুৰিব বিচাৰিছে, তোক কিবা কৈছে নেকি? নাই, মোকতো একো কোৱা নাই। আৰু বহুতৰ পৰা কিয় আঁতৰি ফুৰিব? আপুনি গ'লে তাই সুখী হ'ব। তুমি মোৰ লগত যাবানে? যাম। আপোনাৰ জীৱনত আৰু বহুত মানুহ আছে যাৰ বাবে চিন্তা কৰাটো আপোনাৰ দায়িত্ব। সকলো ঠিকে আছেতো? আছে। টোপনি ঘটি হোৱাৰ বাবে এনেকুৱা লাগিছে চাগে। বোৱাৰীক মাতি দিছো দেই। বহিবলৈ ভাল চোফা এখনো নাই, মিডিল ক্লাছ। বোৱাৰী, বোৱাৰী, কোন আহিছে চোৱাহিচোন। হৰিকাই, এটা কথা কওঁ, বেয়া নাপাবা। কোৱা। মোৰ ৰুমত সোমোৱাৰ আগত দুৱাৰত নক কৰি সোমাবা। বেয়া নাপাবা বোৱাৰী, আগে পিছে সোমাই অহা অভ্যাস যে, সেইবাবে কথাটো মন কৰা নহ'ল। এতিয়াৰ পৰা মনত ৰাখিবা, তোমাৰ পাপা আহিছে, ড্ৰয়িং ৰুমতে আছে, সেইটোকে ক'বলৈ আহিছিল। হঠাৎ এনেকৈ কি কাৰণ হ'ব পাৰে? তুমি কিন্তু তাইক কথাবোৰ ভালকে বুজাবা। হ'ব আংকেল। আপোনালোক বহক, বোৱাৰী আহি আছে। তুমিয়ে কোৱাচোন, এই সৰু ঘৰটোত থাকিবলৈ তাই অসুবিধা পোৱা নাইনে? এইবোৰ জানি শুনিয়ে মই তাইক বাধা দিছিলো। আংকেল, নিশ্চয় ইমানবোৰ হৈ গ'ল আৰু মই একো খবৰে নাপালোঁ। সঁচাকৈ সকলোবোৰ ইমান তৎক্ষণাত হৈ গ'ল, মই নিজেই ভাবি আচৰিত হৈছোঁ। তাতে তয়ো ইয়াত নাছিলি। চৰি, তোৰ প্ৰয়োজনৰ সময়ত মই তোৰ ওচৰত থাকিব নোৱাৰিলোঁ। নিচি, তুমি মোক এতিয়াও বেয়া পাই আছা। মই জানো মই তোমাৰ সৈতে অন্যায় কৰিছোঁ, ইমান কঠোৰ হৈ মই ভুল কৰিছিলোঁ, কিন্তু এতিয়া মই মোৰ ভুল উপলব্ধি কৰিছোঁ।
সেয়ে মই তোমাক উভতাই নিবলৈ আহিছো। মই আৰু সেইখন ঘৰে উভতি যাব নোৱাৰো পাপা। নিচি নমস্কাৰ, মই প্ৰীতমৰ খুৰীয়েক, আপুনি অহা বুলি হৰিকাই ক'লে। মই আপোনাৰ সৈতে পিছত কথা পাতিম, আগতে আমাৰ কথাবোৰ শেষ কৰি লওঁ। তুমিয়েই কোৱা এইখন ঘৰত তুমি কেনেকৈ থাকিবা? মোৰ ইমান ডাঙৰ ঘৰ, ইমানবোৰ সম্পত্তি কাৰ কাৰণে? কাৰ কাৰণে মই ইমান কষ্ট কৰি উপাৰ্জন কৰিছো? তোমাৰ কাৰণেই নিচি, তোমাৰ অবিহনে এই সম্পত্তিৰ মূল্য একোৱেই নাই। আৰু এতিয়াতো মোৰ প্ৰীতমক লৈও কোনো আপত্তি নাই। মই বুজি পাইছো সি তোমাক সুখত ৰাখিব পাৰিব। প্লিজ নিচি, মোক ক্ষমা কৰি দিয়া। খঙৰ ভমকত মই অন্ধ হৈ গৈছিলোঁ, নিজৰ ছোৱালীজনীক কষ্ট দিবলৈও কুণ্ঠাবোধ কৰা নাছিলোঁ। তুমি তোমাৰ ভুলবোৰ বুজি পাইছা যেতিয়া, মই আৰু তোমাক বেয়া পাই থকা নাই পাপা। তেনেহ'লে কোৱা, ঘৰলৈ কেতিয়া যাবা? প্ৰীতম আহক, তেওঁৰ লগত কথা পাতিব লাগিব। জয় পালোঁ যেতিয়া, এতিয়াৰ পৰা মই মোৰ বিজনেছৰ আধা দায়িত্ব তেওঁকেই দি দিওঁ। চাকৰি কৰিনো কিমান টকা অৰ্জন কৰিব? কোৱা, এতিয়া তুমি সুখীনে? কি ভাবি আছে? বুহাৰীৰ দেউতাকৰ ব্যৱহাৰ মোৰ ভাল নালাগিল দেখোন। টকা টকা মানুহ যে, কেৱল টকাহে চিনি পায়। কি কৰিবা, সকলো মানুহ একে নহয়ও। হৰিকাই, চাহখিনি সোনকালে কৰাচোন। মই তোমাৰ লগত যাবলৈ মান্তি হলেও প্ৰীতম নাযাব, মই তেওঁক ভালদৰে জানো পাপা। তুমি বুজাবা প্ৰীতমক। বুজালেও মান্তি নহয়। হ'ব, তাৰ সৈতে মই কথা পাতিম। আপোনালৈ চাহ আনিছিলোঁ, আহক। চাহ পিছত কেতিয়াবা খাম, মোৰ এটা ইম্পৰ্টেণ্ট কাম আছে। আহোঁ, আহা ময়ূৰী। এবাৰ আৰতিহঁতৰ ঘৰৰ পৰা আহিব পৰা হ'লে ভাল আছিল নেকি? সিদিনা গৈ আহিলাহে, আকৌ যাব হ'লেনে? এনেকৈ মাজে সময়ে গৈ নাথাকিলে তাই দেখোন আমাক পাহৰিয়ে যাব। এটা খুব ভাল খবৰ আছে। কেনেবাকে মই পাপ্পিক হ'বলৈ লোৱা নাইতো। কি যে কথা কোৱা নহয় তুমি! ফুকন, তেওঁ কেতিয়া কি উত্তৰ দিম মই? কিবা চিন্তাত থাকে, ক'বলৈও ইচ্ছা কৰা নাই। এখন লওক দিয়া। হেৰি, এবাৰ আৰতিহঁতৰ ঘৰৰ পৰা আহিব পৰা হ'লে ভাল আছিল নেকি? সিদিনা গৈ আহিলাহে, আকৌ যাব হ'লেনে? এনেকৈ মাজে সময়ে গৈ নাথাকিলে তাই দেখোন আমাক পাহৰিয়ে যাব। দেখা নাই মাজতে কিমান দিন তাই আমাৰ খবৰেই লোৱা নাই?
ওহ রাম, তুমি আকৌ আৰম্ভ কৰিলাই নে? মইনো একেবাৰে কি ভুল কথাটো কলো, সঁচা কথাটো কলে বেয়াই পায়। ভালদরে বুঝি পাও, একো কারণ নোহাকি এনেকা নকরে, কি কারণ হব পারে? স্যার হ্যাঁ, এই তো প্রোডাক্ট নতুনকে আছে নাকি? হয় স্যার, আজি আছে। ও ঠিক আছে স্যার, সাইন তো করে দিব। কি উত্তর দিম মই? হ্যালো, কি খবর বড়া, ভালে আছে নে? আছো আর আপনার? আমার ভালেই, আপনার খবর বহুদিন পয়া নাই, সেকারণে ভাবিল মই আবার খবর করে লো। মই দুই এদিনতে আপনার ঘরলে যাওয়ার কথা ভাবি আছো, এইকেদিন একেবারে সময় হওয়া নাই। ঠিক আছে, আপুনি আহিলে বাৰু ভালকে কথা পাতিম। ঠিক আছে, ভাল। মানক, খুড়ী কি হল, তুমি ভালদরে নেখালা যে? মোৰ ভোক নাই। মানুহৰ নিশ্চয় কিবা এটা হৈছে, কেইদিনমানৰ পৰা লক্ষ্য কৰিছো লৰাটো অন্য মনস্ক হৈ থাকে, কিবা চিন্তাত থাকে, কবলৈও ইচ্ছা করা নাই। হে প্রভু, তুমিয়ে চকু মেলি চাবা। আপায় যে কথাটো মানি ললে, মই আজি বহু দুঃখী। ও প্রীতমক কথাটো জনাতো ভাল হব। মানি লৈছে, তুমিনো বাৰু দুৱাৰত নক কৰিব লাগে নে? বোৱাৰীয়ে কৈছে তেওঁৰ মত সোমাওঁতে দৰজাত নক কৰি সোমাবলৈ কৈছে। মইতো সেইদিনাই কৈছো, যিকোনো পৰিস্থিতিতে মই তোমাৰ লগত সদায় থাকিম। ভাস্করে কৈছে, বোৱাৰী ভালনে তোমাৰ? ভাল, সৌভাগ্যৰ ফলত এনেকুৱা এখন ঘৰ পাইছা।
কথাটো মানি লৈছে। মই আজি বহুত সুখী। আসলতে তেওঁ কৰা ভুলৰ বাবে তেওঁ অনুতপ্ত। আৰু শুনা, তেওঁ তোমাকে মোকে আমাৰ ঘৰলৈ মাতিছে জানা? আৰু তুমি কেতিয়া আহিবা অফিচৰ পৰা? গধূলি গৈ আছো। আচ্ছা ঠিক আছে, সোনকালে আহা, আৰু বহুত কথা পাতিবলগীয়া আছে। বাই বাই। মই এতিয়াও ভদ্ৰ হৈ আছো। ইচ্ছা কৰা হলে তোমাৰ গাৰ পৰা গাড়ীখন পাৰ হৈ যোৱাৰ পাছতো মই বিক মাৰিব পাৰিলোহেঁতেন। আৰু ইয়াত কোনো মানুহো নাই যে দুৰ্ঘটনাৰ সাক্ষী দিব। তেওঁ আমাৰ সম্পৰ্কটো মানি লৈছে। তেওঁ তোমাকে মোকে আমাৰ ঘৰলৈ মাতিছে জানা? আচলতে তেওঁ কৰা ভুলৰ বাবে তেওঁ অনুতপ্ত। কালিলৈকে যিজন মানুহে মোক প্ৰাণে মৰাৰ ভাবুকি দিছিল, হঠাৎ আজি নিজৰ ভুলবোৰক লৈ এনেকৈ অনুতাপ কৰিলে যে মোৰ কিবা কথাবোৰত অলপো বিশ্বাস হোৱা নাই। ৰূপক চলিহাৰ দৰে মদকৰ্পী মানুহ এটাক এনেকৈ বিশ্বাস কৰিব নোৱাৰি। মোক কিয় এনেকুৱা অনুভৱ হৈছে? ইয়াৰ আঁৰত কিবা নিশ্চয় ষড়যন্ত্ৰ আছে। পাপাই যে আমাৰ সম্পৰ্কটো মানি ল'লে মই বহুত সুখী খুৰী। মাক দেউতাকে সন্তানৰ বেয়াটো কেতিয়াও নিবিচাৰে। সন্তানে কিবা এটা ভুল কৰিলেও ক্ষমা কৰি দিয়ে। তোমাৰ দেউতাৰে দেৰিকৈ হ'লেও তোমাক বুজি পালে, আৰু তুমি সুখী হোৱা দেখি ময়ো সুখী হৈছো। সোমাব পাৰোনে? খৰিকাই আহা আকৌ। তুমিনো বাৰু দুৱাৰত নক কৰিব লাগেনে? বোৱাৰীয়ে কৈছে, তেওঁৰ মুখ মতে দৰজাত নক কৰি সোমাবলৈ কৈছে। সনাতন দাদা আহিছে, বোৱাৰীক লগ পাব বিচাৰিছে। আমি গৈ আছো, তুমি যোৱাচোন। নাজানো, মা পাপাই একচেপ্ট নকৰিলেও মই তোমাৰ লগত সদায় আছো। থাকিবাতো? থাকিম। আৰু তুমি কি কৰিবা? তোমাৰ ঘৰৰ মানুহে মোক একচেপ্ট নকৰে? মইতো সেইদিনাই কৈছো, যিকোনো পৰিস্থিতিতে মই তোমাৰ লগত সদায় থাকিম। মাথো তুমি মোক কেতিয়াও দুখ নিদিবা। কেতিয়াও নিদিওঁ। দাদা ভালে আছে? ভালেই দিয়া। নবোৱাৰী পালা, খবৰেই নিদিলা। সকলোবোৰ গম পাইছেই চাগে আপুনি। ভাস্কৰে কৈছে, বোৱাৰী ভালনে তোমাৰ? ভাল। সৌভাগ্যৰ ফলত এনেকুৱা এখন ঘৰ পাইছা। ভালদৰে মিলি থাকিবা। জ্বরে ধিমি ধিমি বিচারি